হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং। আশা কৰিছোঁ সকলোৱে ভালে আছে। ময়ো ভালে আছোঁ। মই লিলি পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি আহি গৈছোঁ ইটিং শ্ব'। আজি ব্ৰেকফাষ্ট কৰি আছোঁ, তো ভাবিলোঁ এটা ইটিং শ্ব' কৰোঁ। বহুদিন হ'ল আপোনালোকৰ লগত ইটিং শ্ব'ৰ ভিডিঅ' শ্বেয়াৰ কৰা নাই। তো আজি মোৰ ব্ৰেকফাষ্টত আছে আলুৰ পৰঠা আৰু আছে মুগ, বুট আৰু আলুৰ তৰকাৰী। এয়া বুট, মগু আৰু আলুৰ চব্জি পৰঠা এনেকুৱা। তো এতিয়া মই ষ্টাৰ্ট কৰোঁ। আলুৰ পৰঠা, ভিতৰত আলু আছে আৰু আলুৰ পৰঠা খাবলৈ মই বহুতেই ভাল পাওঁ। আৰু এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, মানে খোৱা ষ্টাৰ্ট কৰোঁ। বহুত ভাল হৈছে। অকণমান আলুৰ পৰঠা অকণমান ঘিউৱেদি ভাজিছোঁ, তো এটা ধুনীয়া স্মেলো আহি আছে। ঘিউ খাবলৈ ভালে পাওঁ মই। আৰু এনেকুৱা আলুৰ পৰঠা চব্জি, তাৰে লগত অকণমান যদি কেঁচা পিঁয়াজ ল'ব পাৰে আৰু বহুত ভাল লাগে। আৰু একচুৱেলি আলুৰ পৰঠাত চব্জি নহ'লেও হয় মোৰ, যদি অকণমান চচ লৈ ল'ব পাৰোঁ। কালি যিহেতু বনালে ল'লোঁ, আৰু আপোনালোকৰ লগতো বহুত দিন ইটিং শ্ব' ভিডিঅ' মানে হেৰি কৰা নাই, দিয়া নাই, সেইকাৰণে ভাবিলোঁ যে আজি এটা দিওঁ। যদিও ইটিং শ্ব' একচুৱেলি বেলেগ বেলেগ ইটিং শ্ব' ভিডিঅ'বিলাকত মই চাই থাকোঁ যে বহুত খোৱা লয়, এনেকৈ দুটা পৰঠা নলয়, ধৰক 5টা 10টা বা যোনে যিমান পাৰে। একচুৱেলি ইটিং শ্ব'ত খোৱাটো বহুত বেছি হয়, চব্জিও বহুত বেছিকৈ লয়। কিন্তু মই তেনেকুৱা খুব বেছিকৈ ৰাতিপুৱাৰ ভাগত খাব নোৱাৰোঁ। ৰাতিপুৱাৰ ভাগত বুলি কথা নাই, যিকোনো সময়তে মানে এনেকুৱা একেবাৰে মানে 5খন পৰঠা খাব পৰা মোৰ ক্ষমতা নাই। তো সেইকাৰণে 2খনেই লৈছোঁ। চব্জি হৈছে সেয়েদি ইটিং শ্ব' কৰি আছোঁ। তো সেইটোৱে, আৰু আপোনালোকে চাব, ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু লাইক কমেণ্ট কৰিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। যদিও নিজে বনাইছোঁ, খাবলৈ বৰ টেষ্টি হৈছে। বেছি হৈ গ'ল, তথাপিও যিহেতু ইটিং শ্ব' শেষ কৰিব লাগিব। তো পৰঠা চব্জি খালোঁ, আৰু খোৱা মানে ফিনিছ হ'ল, একদম কমপ্লিট কৰিছোঁ। অকণো চব্জি নাই আৰু পৰঠা অলপো এৰা নাই। খোৱা লোৱা হৈ গ'ল।
তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ, পুনৰ লগ পাম আৰু এটি নতুন ভিডিঅ'ত। আশা কৰিছোঁ আপোনালোকে ভালে থাকিব আৰু মোৰ নতুন নতুন দিয়া ভিডিঅ'বিলাক চাই থাকিব। তো আজিলৈ টাটা, বাই বাই।